নমস্কাৰ আজি ৰাইজৰ দলৰ এটা বৃহৎ প্ৰতিনিধি দলে আমি শিল্পী আৰু অসমৰ সংগীত জগতৰ এজন প্ৰখ্যাত সংগীত পৰিচালক ৰমেন বৰুৱা ডাঙৰীয়াৰ ঘৰলৈ গৈছিলো ৰমেন দা সন্ধানহীন হৈ থকা আজি ছদিন পাৰ হৈ গ'ল কিন্তু আজি ষষ্ঠ দিনাৰ দিনাও এতিয়ালৈকে ৰমেন দাৰ সন্ধান অসম চৰকাৰে উলিয়াব পৰা নাই এইটো অসম চৰকাৰৰ গৃহ বিভাগৰ এটা চৰম ব্যৰ্থতা ৰমেন্দ্ৰ নিচিনা এজন জনপ্ৰিয় ৰমেন্দ্ৰ নিচিনা এজন প্ৰথিত জখা ৰমেন্দাৰ নিচিনা এটা যুগৰ ধজাবাসী এজন শিল্পী যেতিয়া সন্ধানহীন হৈছে তাৰ পাছতো এই অসম চৰকাৰখনে সেই শিল্পীজনক এতিয়ালৈকে বিচাৰি উলিয়াব নোৱাৰা ঘটনাটো দুৰ্ভাগ্যজনক গুৱাহাটীৰ মাজমজিয়াৰ পৰা হেৰাইছে গুৱাহাটীৰ মাজমজিয়াৰ পৰা হেৰাওঁতে চি চি টিভিৰ ফুটেজ পাইছে মোবাইলৰ ৰেকৰ্ড পাইছে এই আটাইবিলাক পোৱাৰ পাছতো এজন শিল্পী অসমৰ স্বৰ্ণামধন্য এজন শিল্পীক এতিয়ালৈকে পুলিচে বিচাৰি উলিয়াব নোৱাৰোতো গৃহ বিভাগৰ চূড়ান্ত খেমাহীৰ বাহিৰে আনে কোনো নহয় এইটো দুৰ্ভাগ্যজনক কথা আৰু প্ৰত্যেকজন অসমীয়াই এই মুহূৰ্তত অসম চৰকাৰ আৰু গৃহ বিভাগ আৰু অসম পুলিচক নিন্দা কৰা উচিত ত' কালি অসমৰ মুখ্যমন্ত্ৰীয়ে উল্টাই ৰমেন্দাৰ হেৰুৱা ঘটনাটোক এটা চৰম পৰিহাস বুলি কৈছে নিয়তিৰ চৰম পৰিহাস এয়া নিয়তিৰ চৰম পৰিহাস নহয় এজন শিল্পীয়ে যি অৰ্থনৈতিকভাৱে যথেষ্ট পৰিমাণে সংকটত আছে যাৰ ঘৰটো দেখিলে আপোনালোকে সকলোৱে অনুভৱ কৰিব যে কিমান কষ্টত তেখেতসকল আছে তো তাৰ পাছতো আমি দেখিবলৈ পালোঁ যে চৰকাৰখনে সেই শিল্পীসকলৰ কোনো দায়িত্ব গ্ৰহণ কৰা নাই তেওঁলোকৰ অৰ্থনৈতিক সংকট হৈছে তেওঁলোকে মানসিকভাৱে বিধ্বস্ত হ'বলগীয়া পৰিস্থিতি হৈছে আৰু সেইটো লুকুৱাবৰ কাৰণে এতিয়া পৰিয়ালৰ ভিতৰত কাজিয়া বুলি এখন নতুন নাটক সৃষ্টি কৰি এখন নতুন ঘটনাক হয়তো থাকিবও পাৰে ঘৰত কাজিয়া কিন্তু সেই ঘটনাটোক ডাঙৰ কৰি আচল ঘটনাটোক লুকুৱাব খোজা হৈছে এইটো দুৰ্ভাগ্যজনক ঘটনা আৰু সেইকাৰণে মই সকলোকে অনুৰোধ কৰিম যে পৰিয়ালৰ ভিতৰত কি কাজিয়া হৈছে এইটো গুৰুত্বপূৰ্ণ কথা নহয় আচল গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এতিয়ালৈকে শিল্পী ৰমেন বৰুৱা ডাঙৰীয়াক অসম চৰকাৰে বিচাৰি উলিয়াব পৰা নাই এইটো ব্যৰ্থতা যদি নদীত তেখেতক সন্ধানহীন হৈছে নদীৰ পৰা বিচাৰি উলিয়াব লাগে কিন্তু আজি মই চি পিৰ লগত পুলিচ কমিশ্যনাৰ দিগন্ত বৰা ডাঙৰীয়াৰ লগত যেতিয়া কথা পাতিলোঁ ক'লে যে নৰ্মেল অভিযানৰ বাহিৰে নদীখনত অন্য কোনো স্পেচিয়েল অভিযান চলি থকা নাই এজন শিল্পীৰ ক্ষেত্ৰত এনে এনেকুৱা ধৰণৰ একেবাৰে গা এৰা দিয়া মনোবৃত্তি এইটো কেতিয়াও ভাল বস্তু নহয় আমি চৰকাৰক দাবী জনাইছোঁ যে অতি সোনকালে চৰকাৰে মুখ্যমন্ত্ৰী নিজে আহিব লাগে নিজেই অভিযানৰ নেতৃত্ব ল'ব লাগে কাৰণ তেওঁ গৃহমন্ত্ৰী আৰু অচিৰেই আঠচল্লিছ ঘণ্টাৰ ভিতৰত যাতে তেখেতক বিচাৰি সন্ধান উলিওৱাৰ ব্যৱস্থা কৰে তাৰ কাৰণে পুলিচক নিৰ্দেশ দিব লাগে আৰু যদি পুলিচ ব্যৰ্থ হয় পুলিচৰ প্ৰটেকশ্যন ল'ব লাগে এইটো হ'ল অসমৰ মানুহৰ অসমৰ প্ৰকৃত প্ৰত্যেকজন মানুহৰ এইটো দাবী হোৱা উচিত আৰু মই অসমৰ মুখ্যমন্ত্ৰীক তেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে অসম চৰকাৰক আহ্বান জনাইছোঁ